যিগৰাকী পিতৃয়ে তিনিটা কাৰ্যকালত 15 বছৰত মাত্ৰ 2 বাৰ মাজুলীলৈ আহিল আৰু মাজুলী উন্নয়নৰ কাৰণে এটা দিনো চিন্তা নকৰিলে, সেইগৰাকী পিতৃৰ সন্তানে কিবা মাজুলী কিবা দিব, যোৰহাটবাসীক পুনৰ কিবা দিব, একো এইবিলাক কথা জনসাধাৰণে নাভাবে। দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ ভাৰতবৰ্ষ জুৰি পেলাই লোকসভা সমষ্টি ভিত্তিত ইতিমধ্যে সাংগঠনিক কাম কাজ ত্বৰান্বিত হৈছে। আজি মাজুলী বিধানসভা সমষ্টিত, যোৰহাট লোকসভা সমষ্টিত আহিবলগীয়া দেশৰ সাধাৰণ নিৰ্বাচনত মাজুলীৰ সন্মানীয় ভোটাৰ ৰাইজে যাতে 100% ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোটদান কৰে, তাৰ কাৰণে মাননীয় অসম প্ৰদেশৰ সাংগঠনিক মহামন্ত্ৰী আৰ জি ৰবীন্দ্ৰ ৰাজু ডাঙৰীয়া আহি পেলাই আমাৰ দলৰ আপেক্ষিত কাৰ্যকৰ্তাসকলক মাৰ্গদৰ্শন কৰিছে। মাননীয় বিধায়ক ডাঙৰীয়া উপস্থিত থাকে, তেখেতেও মাৰ্গদৰ্শন কৰিছে। ভৱিষ্যতৰ দিনত আমি শক্তিশালীভাৱে সকলোৱে ঐক্যবদ্ধভাৱে পুনৰবাৰ দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে অধিষ্ঠিত কৰিবৰ কাৰণে সংকল্প গ্ৰহণ কৰা হৈছে। এইটোতো কোনোবা গৌৰৱ গগৈ বুলি কোনো কথা নাই। গতিকে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত দেশৰ জনগণ আছে, জনগণে দেশৰ বিকাশ আৰু বিকাশৰ পক্ষত থাকে। গতিকে গৌৰৱ গগৈ ডাঙৰীয়াৰ কথাটো মই আগতে সংবাদ মাধ্যমত কৈছোঁ। তেখেতৰ পিতৃ যোৰহাট জিলাৰ পৰা 3 বাৰৰ কাৰণে মুখ্যমন্ত্ৰী আছিলে অসমৰ, আৰু সেই সময়ত মাজুলীখন যোৰহাটৰ জিলাৰ লগত অন্তৰ্ভুক্ত আছিল। যিগৰাকী পিতৃয়ে 3টা কাৰ্যকালত 15 বছৰত মাত্ৰ 2 বাৰ মাজুলীলৈ আহিল আৰু মাজুলী উন্নয়নৰ কাৰণে এটা দিনো চিন্তা নকৰিলে, সেইগৰাকী পিতৃৰ সন্তানে কিবা মাজুলী কিবা দিব, যোৰহাটবাসীক পুনৰ কিবা দিব, একো এইবিলাক কথা জনসাধাৰণে নাভাবে। জনসাধাৰণ অত্যন্ত সচেতন, জনসাধাৰণে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত, মোদী ডাঙৰীয়াৰ পক্ষত ভোটদান কৰিব। যিগৰাকী পিতৃয়ে 3টা কাৰ্যকালত 15 বছৰত মাত্ৰ 2 বাৰ মাজুলীলৈ আহিল আৰু মাজুলী উন্নয়নৰ কাৰণে এটা দিনো চিন্তা নকৰিলে, সেইগৰাকী পিতৃৰ সন্তানে কিবা মাজুলী কিবা দিব, যোৰহাটবাসীক পুনৰ কিবা দিব, একো এইবিলাক কথা জনসাধাৰণে নাভাবে। দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ ভাৰতবৰ্ষ জুৰি পেলাই লোকসভা সমষ্টি ভিত্তিত ইতিমধ্যে সাংগঠনিক কাম কাজ ত্বৰান্বিত হৈছে। আজি মাজুলী বিধানসভা সমষ্টিত, যোৰহাট লোকসভা সমষ্টিত আহিবলগীয়া দেশৰ সাধাৰণ নিৰ্বাচনত মাজুলীৰ সন্মানীয় ভোটাৰ ৰাইজে যাতে 100% ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোটদান কৰে, তাৰ কাৰণে মাননীয় অসম প্ৰদেশৰ সাংগঠনিক মহামন্ত্ৰী আৰ জি ৰবীন্দ্ৰ ৰাজু ডাঙৰীয়া আহি পেলাই আমাৰ দলৰ আপেক্ষিত কাৰ্যকৰ্তাসকলক মাৰ্গদৰ্শন কৰিছে। মাননীয় বিধায়ক ডাঙৰীয়া উপস্থিত থাকে, তেখেতেও মাৰ্গদৰ্শন কৰিছে। ভৱিষ্যতৰ দিনত আমি শক্তিশালীভাৱে সকলোৱে ঐক্যবদ্ধভাৱে পুনৰবাৰ দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে অধিষ্ঠিত কৰিবৰ কাৰণে সংকল্প গ্ৰহণ কৰা হৈছে। এইটোতো কোনোবা গৌৰৱ গগৈ বুলি কোনো কথা নাই। গতিকে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত দেশৰ জনগণ আছে, জনগণে দেশৰ বিকাশ আৰু বিকাশৰ পক্ষত থাকে। গতিকে গৌৰৱ গগৈ ডাঙৰীয়াৰ কথাটো মই আগতে সংবাদ মাধ্যমত কৈছোঁ। তেখেতৰ পিতৃ যোৰহাট জিলাৰ পৰা 3 বাৰৰ কাৰণে মুখ্যমন্ত্ৰী আছিলে অসমৰ, আৰু সেই সময়ত মাজুলীখন যোৰহাটৰ জিলাৰ লগত অন্তৰ্ভুক্ত আছিল। যিগৰাকী পিতৃয়ে 3টা কাৰ্যকালত 15 বছৰত মাত্ৰ 2 বাৰ মাজুলীলৈ আহিল আৰু মাজুলী উন্নয়নৰ কাৰণে এটা দিনো চিন্তা নকৰিলে, সেইগৰাকী পিতৃৰ সন্তানে কিবা মাজুলী কিবা দিব, যোৰহাটবাসীক পুনৰ কিবা দিব, একো এইবিলাক কথা জনসাধাৰণে নাভাবে। জনসাধাৰণ অত্যন্ত সচেতন, জনসাধাৰণে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত, মোদী ডাঙৰীয়াৰ পক্ষত ভোটদান কৰিব।